গোঁসাইগাঁৱত অনুষ্ঠিত হয় সদৌ চাওতাল ছাত্ৰ সন্থাৰ নৱগঠিত কেন্দ্ৰীয় সমিতিৰ শপত গ্ৰহণ অনুষ্ঠান। গোঁসাইগাঁৱৰ হাবডুবুলিস্থিত এছুৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হয় এই অনুষ্ঠান। এছুৰ প্ৰাক্তন কেন্দ্ৰীয় সভাপতি প্ৰবীণ হাঁসদাই সভাপতিত্ব কৰা সভাত শপত বাক্য পাঠ কৰাই প্ৰতিষ্ঠাপক সভাপতি ক্ৰিষ্টোফাৰ টুডুৱে। আনহাতে এই অনুষ্ঠানত উপস্থিত থকা এছুৰ উপদেষ্টা তথা প্ৰাক্তন সভাপতি ছাইমন কিস্কু সৰব হৈ পৰে BPF দল তথা হাগ্ৰামা মহিলাৰীৰ বিৰুদ্ধে। BPF দলক বিশ্বাসঘাতকৰ দল বুলি কৈ হাগ্ৰামা মহিলাৰীয়ে কেৱল স্বজনগোষ্ঠীৰ স্বাৰ্থৰ বাবেহে কাম কৰে বুলি অভিযোগ কৰে উপদেষ্টাগৰাকীয়ে। চৰকাৰক আমি সুকীয়াই দিব বিচাৰোঁ যে যি প্ৰবঞ্চনা আৰু প্ৰতাৰণা কৰি আছে আমাৰ সকলো বৈশিষ্ট্য থকা স্বত্বেও, বিশেষকৈ চান্তাল জনগোষ্ঠী আৰু যি ছয়টা জনগোষ্ঠী জনজাতিকৰণৰ যি কেবিনেট পৰ্যায়ত অনুমোদন জনাইছে এই ক্ষেত্ৰত, কিন্তু আজিৰ দিনত সকলো ছয় জনগোষ্ঠী আশ্বস্ত হ'ব পৰা নাই। চৰকাৰে কি কাৰ্যপন্থা ল'ব বিগত অনাগত দিনত এই ক্ষেত্ৰত ডাঙৰ এটা, সকলো ছয় জনগোষ্ঠীৰ এটা ডাঙৰ প্ৰশ্ন উদয় হৈছে। আৰু সেইকাৰণে চৰকাৰক আমি সুকীয়াই দিব বিচাৰোঁ, যদি অসমত যি মন্ত্ৰীগোট গঠন কৰি দিছে প্ৰতিবেদন দাখিল কৰিবৰ কাৰণে, আজিলৈকে কিন্তু এই মন্ত্ৰীগোটবিলাকে এই ছয় জনগোষ্ঠী জনজাতিকৰণৰ ক্ষেত্ৰত প্ৰতিবেদন দাখিল কৰা নাই। আৰু তেওঁলোকে এটা সময় নিৰ্ধাৰণ কৰি দিছিল 15 ফেব্ৰুৱাৰীৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিবৰ কাৰণে, কিন্তু আজি এই প্ৰতিবেদন দাখিল কৰা দেখা নগ'ল। ইয়াতে কি ষড়যন্ত্ৰ চলি আছে আমি এটা ডাঙৰ প্ৰশ্ন কৰিব বিচাৰোঁ অসমৰ যি মন্ত্ৰীগোটসকল আৰু BJP দলৰ কেন্দ্ৰীয় চৰকাৰক। আনহাতে জনজাতিকৰণৰ ক্ষেত্ৰত উপযুক্ত কাৰ্যব্যৱস্থা নোলোৱা কেন্দ্ৰ চৰকাৰৰ বিৰুদ্ধেও সৌহোজাৰে ছাইমন কিস্কুৱে। শ্ৰীৰামপুৰৰ পৰা বিশ্বজিৎ চৌধুৰীৰ ৰিপৰ্ট, News 24 North East।